Hello everyone, welcome to Used Wheel. Aji moi apnalokok ekhon dhuniya gari dekham. Most popular Maruti company Maruti Alto K10 VXI model hoy with airbag 2019 or last year model hoy. Jothasto ekhon dhuniya gari apnalok dekha paise video t. Gari kon bohote bhal VXI model hoy 2019 with airbag. Tire condition model dekha paise gari kon jothasto dhuniya gari kon mojiban paru dhuniya gari dekhabo chesta korisu video t. আপোনালোকে ভিডিওটো ভালকৈ চাওক শিকলৈকে আৰু দামটো মই কৈ দিম আপোনালোকে ভিডিওটো ভালকৈ চাই লওক সকলো ইনফৰমেচন ভিডিওতে পাব 2019ৰ মডেল হয় 2019 চনৰ এখন ধুনীয়া গাড়ী ফ্ৰেছ গাড়ী অল ডকুমেণ্টছ ওকে আছে ট্ৰান্সফাৰ কৰি দিয়া হ'ব গাড়ীখন এখন ধুনীয়া গাড়ী আপোনালোকে ভালকৈ ভিডিওটো চাই লওক সকলোখিনি ডিটেইলছ মই যিমান পাৰো ভিডিওত ভালকৈ দেখাব চেষ্টা কৰিছোঁ ভিডিওটো মই বেছি দীঘলীয়া নকৰোঁ প্ৰায় এখন বা দুখন গাড়ীয়ে দেখাওঁ কিন্তু আপোনালোকে ভালকৈ দেখা পালে ভিডিঅ'টোত আপোনালোকে চিয়'ৰ হ'ব যে গাড়ীখন ভাল নে বেয়া বা গাড়ীখন কেনেকুৱা আপোনালোকৰ পচন্দ হৈছে নাই সকলোখিনি আপোনালোকে ভিডিঅ'ত যদি ভালকৈ দেখা পায় তেতিয়া আপোনালোকে নিজে বুজি পাব নিজৰ কথাটো চ' মই যিমান পাৰোঁ ধুনীয়াকৈ দেখাব চেষ্টা কৰিছোঁ আপোনালোকে ভালকৈ গাড়ীখন চাই লওক আৰু যদি আপোনালোকক পচন্দ লাগে তেনেহ'লে মোক কল কৰিব মোৰ ভাগৰ ফোন নম্বৰ ডেছক্ৰিপশ্যনত দিয়াই থাকিব আৰু ভিডিঅ'টো দিয়া থাকিব আপোনালোকে মোক কল কৰিব পাৰিব আৰু গাড়ীখনত সকলোখিনি অ'কে আছে কণ্ডিশ্যন আপোনালোকে একো চিন্তা কৰিব নালাগে জাষ্ট নিব লাগে চলাব লাগে অল ডকুমেণ্টছ অ'কে আছে ট্ৰেন্সফাৰ কৰি দিয়া হ'ব 2019ৰ VXI মডেল হয় উইথ এয়াৰবেগ অল্টো K10 আৰু আমাৰ হাতত কেইবাখনো আছে আৰু অল্টো 800cc পাব আপোনালোকে আমাৰ হাতত চ' আপোনালোকে যদি বেলেগ গাড়ী ডিটেইলছ বিচাৰে তেনেহ'লে মোক কণ্টেক্ট কৰিব আৰু মই যিমান পাৰোঁ জলদি ভিডিঅ'খিনি দিব চেষ্টা কৰিম চ' এইটো আমাৰ অফিচিয়েল চেনেলে হয় আপোনালোকে অল ডিটেইলছ এইটো চেনেলতে পাই থাকিব চ' আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব লাইক শ্বেয়াৰ কৰিব কেতিয়াও নাপাব যদি ভিডিঅ'টো ভাল পায় আৰু কণ্টেক্ট কৰিব মোক যদি আপোনালোকে গাড়ীখন পচন্দ লাগে অল ডকুমেণ্টছ ক্লিয়াৰ আৰু গাড়ীখনৰ প্ৰাইচটো হ'ল 390,000 টকা 390,000 অনলি 2019ৰ VXI মডেল হয় উইথ এয়াৰবেগ এল্টো K10 চ' গাড়ীখন ভালকৈ চাই লওক মোক কণ্টেক্ট কৰিব ধন্যবাদ জয় অসম নেক্সট ভিডিও আকৌ আহি আছে